পৰা দমকল গাঁথলৈকে যিটো জলসম্পদ বিভাগে প্ৰায় 14 কোটি 75 লাখ টকা যিটো আঁচনি অনুমোদন দিয়া হৈছিলে, এই আঁচনিত আমি দেখিবলৈ পাইছোঁ ইয়াত সম্পূৰ্ণ দুৰ্নীতিমূলকভাৱে কামবোৰ কৰা দেখা গৈছে। ইয়াত যিটো গৰাখহনীয়া প্ৰতিৰোধৰ বাবে যিটো পাৰ্কুপাইন ব্যৱহাৰ কৰা হৈছে অতি নিম্নমানৰ। ইয়াত আপোনালোকে দেখিবলৈ পাব যে প্ৰায় ব্যৱহাৰ নকৰাৰ আগতে ভাঙি ছিঙি গৈছে। ইয়াত আমি পাই শুনিবলৈ পাইছোঁ অসাধু টিকাদাৰ অশোক আগৰৱালা আৰু আমাৰ জনাই জলসম্পদ বিভাগৰ অহকাৰী অভিযন্তা জে ৰয় বুলি কয়, এখেতসকলৰ ব্যক্তিগত মুনাফাৰ কাৰণে এই কামবোৰ কৰিবলৈ আমি দেখিবলৈ পোৱা গৈছে। ইয়াত প্ৰায় 10-15 দিন আগতে সংবাদ মাধ্যম যোগে এইটো বাতৰি বাৰে বাৰে প্ৰকাশ কৰা হৈছিলে, কিন্তু আমি দেখিবলৈ পাইছোঁ যে আজিলৈকে এই বাতৰি পৰিৱেশন কৰাৰ পিছতো জলসম্পদ বিভাগে হওক বিভাগীয় কৰ্তৃপক্ষই কোনো ধৰণৰ প্ৰতিক্ৰিয়া আমি প্ৰকাশ কৰা দেখিবলৈ পোৱা নাই। আমি এইটো কাৰণে জনাইবাসী সচেতন নাগৰিক হিচাপে দীক্ষাৰ দিছোঁ অতি অনতিপলমে যিবিলাক নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰা হৈছে এইবিলাক উঠাই লৈ উচ্চমানৰ সামগ্ৰী ব্যৱহাৰ কৰি ইয়াত অতি সোনকালে গৰাখহনীয়া প্ৰতিৰোধৰ কাম কৰিবলৈ আমি দাবী উত্থাপন কৰিছোঁ। আৰু এইখিনিত আমি আৰু এটা কথা মই ইয়াতে সংযোগ কৰিব বিচাৰিছোঁ, যিটো অঞ্চলমুখৰ পৰা পৱামুখলৈকে প্ৰায় 6.5 কোটি টকাৰ এটা আঁচনি অশোক আগৰৱালাই পাইছিলে, কিন্তু এখেতে এই কামটো দুৰ্নীতিমূলকভাৱে শেষ কৰিলে। কিন্তু দুৰ্নীতিমূলকভাৱে শেষ কৰাৰ পিছতো আমি শুনিবলৈ পাইছোঁ যে যিটো আমাৰ আপোনাৰ তিনিমাইল ঘাটৰ পৰা দমকল ঘাটলৈকে যিটো 14 কোটি 75 লাখ আঁচনি এইজন অসাধু ঠিকাদাৰকে দিয়া হৈছে বুলি আমি শুনিবলৈ পাইছোঁ। এইটো কাৰণে মই অসম চৰকাৰৰ মাননীয় জলসম্পদ বিভাগক আমি অনুৰোধ জনাইছোঁ যে অতি সোনকালে তদন্ত উচ্চ পৰ্যায়ত তদন্ত কৰি যিটো অসাধু ঠিকাদাৰ আৰু অহকাৰী যিটো অভিযন্তা এখেতসকলৰ ওপৰত উচিত তদন্ত কৰি বিহিত ব্যৱস্থা ল'বৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। এটা দুইটাও ভাগ আছে।